Oi. Welcome back to next vlog. আপোনালোক ভালে ভালে আছেনে? এই ভিডিঅ'টো মই জুৰ পৰা আৰম্ভ কৰিছো আৰু আপোনালোকক জুত মই জীৱ-জন্তুবিলাক দেখাম কি কি জীৱ-জন্তু আছে জুত। এতিয়া বলক জীৱ-জন্তু দেখাও। চাওক। ও মাই গড এখন নাই কিন্তু লিভার খেতে বকিছে এক্সারসাইজ কৰি আছে না ঐ বিয়াৰ ওয়াকিং কৰি আছ যা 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 হৈছে আৰু ওয়াকিং কৰা যা হুমাল দিয়ক মোৰ কথা শুনে এক্সারসাইজ কৰি আছে কালু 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 বলা নি যা হর্নবিল কমন ফক্স ও তো কুকুরের দৌড়ে হাত দুখান কমন ফক্স কমন ফক্স ডগ টাইপ দেখা ওকে হিমালয়ান বিয়ার্স সাও হিমালয়ান বিয়ার্স এতো হিমালয়ান ব্ল্যাক বিয়ার ইহতে বুঝিয়ে না পাব মোর দেখুন ইমান এখানে হল পার্কখন কিটা কত যাও ওই তো মাছ আছে বলে সাইড কত জাম্প কত চিনি কত বলা মাছ আছে কত ওয়াও এটা সব মাছ আরে এটা সব তলত এটা ডাঙর আছে wow tolo sini gati ah sini gati ah moi mata karena isene nahe je isu kot jut jin bele animals Shillong animals ki ase ki paw mi Shillong eta happe na oi bandor he gita bandor amar Guwahati to ase bele so guys তো বান্দর বিলা আছে ওইখান পার ইয়াতে টিস করা মানা আছে টিস মানে ঝুকাব মানা আছে স্ট্রিক্টলি এটা সয়াতে কাছো আর হা হইলা কোন দিকে কোন দিকে ওই তো কি হইছে উলু ইমান ডাঙৰ ওয়াও সিলি পুরা What is your name? What is your name? Cute baby. डांस कर दो জুখনত মানে কই নাছিল কাৰণে মানে ইয়াতে খেলিব আহিলো আৰু এটো সাইডে দিয়ে মানে পাউন্ড এটা হলু চাই পুখুৰী চলিবিলাক খেলি আছে সব ধুনীয়া লাগিছে না একদম গাৰ্ডেনখন গ্ৰীন কি ধুনীয়া এতিয়া বলা মই খেলিব যাও তাতে বলা কি পাও বহুত ভিৰ হৈছে দেই আজি জলদি বলা বন্ধ কৰিব হ'ব এতিয়া মই মাছক মাতিম কেইটা বাজিল এতিয়া 4:30 হৈ চাওকচোন হাতৰ দীঘল থত এইটো নেকি হাঁহ নহয় এইটো ৰাজা
বগলী নেকি কাষত মাছ আৰু ব্লেক ব্লেক মাছ কেইটা চোৱা আছে আৰু কাষত বগলী কেইটা আৰু কাষত মাছ আৰু পাৰতে আছে আমাৰ চাওক ঠোঁটটো চাওক ইমান ধুনীয়া আৰু ডাঙৰ এইটোৱে ভাল লাগিলে জোৰ বস্তুৰ ভিতৰত হয় নেকি এইটো নেকি হেল্ল' ফিছ Hello fish. Hello Neil. Hello Neil. এইটো কেনেকুৱা হাঁহ চোৱা ডিঙিটো কেনেকুৱা দীঘল দীঘল এইটো কেনেকুৱা ব'লা এতিয়া খেলিবলৈ যাওঁ পাৰ্কলৈ ব'লা ব'লা মা কোনটোত চুচৰি দিয়া নালাগে এইটো দিয়া কিছু না পুশ করকে লাহেকে ৰৈ দিয়া হোৱা নাই
চাবা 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 আনবেলেঞ্চ হৈ যাবা হাই হেল্ল' তাছা জাম হৈছে এইটো নালাগে নোৱাৰা মা মোৰ কেমেৰামেন আজিৰ কাৰণে আৰু ন এই বেবছা আনতে আধা ঘন্টা লাগিছে হয়নে এনার্জি নাই আর ওকে সিলভা এনার্জি নাই টাটা গাইস খতম কিনে উঠা মাৰে আৰু ইমান খেলিছে এনাৰ্জি নোহোৱা হৈ গৈছে পুৰা জঁপিয়াইছে গীতৰো নাই এতিয়া এনাৰ্জি বেল বজাই দিলে মানে ছুটি এতিয়া আমি যাব লাগে ডিঙি ধৰা দেখোন না এতে যাক নাই দে মই কত তুই খোলা ও মা ফৰেষ্ট মিউজিয়াম হয় এইটো চোৱাচোন ফুলবিলাক এই গোলাপ বিলাক ইমান ডাঙৰ কেনেকে আমাৰ দেখোন আসামত দেখোন ইমান ডাঙৰ গোলাপ নেদেখোৱে এই ৱেডাৰ ভাল যে সেইটো কাৰণে ফুলবিলাক ইয়াত ভাল বিশে হয় ইয়াতে ঠাণ্ডা আৰু আমাৰ আসামত কিন্তু এতিয়া আমি সেয়া পিন্ধি আছো গৰমত পানী হৈ আছো আৰু এতিয়া আমি দেখোন ইয়াত চুৱেটাৰ পিন্ধিব লগা হৈছে চোৱা গ্ৰীণবিলাক দেখিলেই ঠাণ্ডা লাগি যায় কি ধুনীয়া থাকি যাওঁ নেকি জুম এইখন শ্বিলং জু মানে জু আছিল আৰু এতিয়া আমি যাওঁ এতিয়া পাপাই আমাক লৈ গৈ আছে আমি পাপাৰ পিছফালে এইখনে আৰু শ্বিলং জু এতিয়া আমি গাড়ী লৈ যাম বাহিৰৰ ভিউ এইটো চোৱা ইমান কিমান ভিৰ হৈছে চোৱা গাড়ী থবৰ পাৰ্কিঙে পোৱা নাই এই গৰম বন্ধ যে কেইদিন সেইকাৰণে মন গ'ল দৌৰি স্কুল মন গ'ল Thank you. Really tasty. Strawberry flavor. জুৰ পৰা ওলালো জুত একোৱে নাছিল পাৰ্কখন ভাল লাগিছে ন ভাবিছোঁ সাপ চাব যাম নেকি ঠিকে আছে এতিয়া আমি গৈ দেখোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিবা শ্বেয়াৰ কৰিবা আজি আহিছোঁ ক'ত জুত